মৰমৰ অকণখন মই আইমা তোমালোকৰ আমাৰ সাধুঘৰ পালোহি বাৰু এটা কথা সুধোচোন আদু খাই কোনে কোনে ভাল পোৱা আৰু কেতিয়াবা পৰীক্ষাত বাৰু আলুগুটি পাই পাইছানে তোমালোকে হা কেতিয়াবা বহীখনত যে এটা সুন্দৰ গোল গোল এটা আহি যায় এশৰ ভিতৰত শূন্য বা দহৰ ভিতৰত শূন্য সেইটো আমি কি বুলি কওঁ আলুগুটি কিন্তু এই আলুগুটিয়ে হওক অমিতাই হওক গোমধানেই হওক বিলাহীয়ে হওক এনেকুৱা নানান আমাৰ শাক পাচলি বা পাচলি আছে যিবিলাক আচলতে আমাৰ দেশৰ নহয়েই সেইবিলাক প্ৰথমতে হৈছিলে তোমাৰ আমেৰিকা আমেৰিকাৰ পৰা সেইবিলাক আমেৰিকাৰ পৰা সেইবিলাক তোমাৰ ইউৰোপীয়ান কিছুমান মানুহে আনি ইউৰোপ পোৱালেহি আৰু সেই ইউৰোপৰ পৰা আহি আহি আমাৰ দেশসমূহলৈ বিয়পি পৰিপৰীণ প্ৰথমতে মানুহে আলু চিনি নাপাইছিলে তেওঁলোকে আলু বিষাক্ত বুলি ভাবিছিলে আৰু বহুতেই নেখাইছিলে কিন্তু এটা কথা আছে প্ৰবাদ এটা আছে এজন বোলে ইংৰাজ নাবি তেওঁৰ নামটো আছিলে তোমাৰ ৱাল্টাৰ ৰী ছাৰ ৱাল্টাৰ ৰডীয়েহে প্ৰথমতে বোলে এই আলুৰ বীজ নি পেলাই স্কটলেণ্ড পোৱাইছিলেগৈ আৰু তেওঁৰ হাবিত তেওঁৰ পথাৰত সেই আলুৰ সচ ৰুবলৈ মালিক দি দিলে এদিন ভাদ মাহত মালিয়ে কিছুমান সৰু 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 গুটি সেই আলুৰ গছবিলাকৰ পৰা ছিঙি আনি ৱাল্টাৰক দিলেহি ছাৰ ৱাল্টাৰ ৰলিয়ে কেইটামান তাৰে খাই পেলাই খুব বেয়া পালে তেতিয়া মালিক ক'লে ই চাম এইবিলাক আচলতে খোৱা বস্তু নহয়েই তই এটা কাম কৰ গোটেই খোপা উভালি পেলাই দে গল এই বুলি কওঁতে উভালোতে দেখিলে যে মাটিৰ তলত ডাঙৰ ডাঙৰ হোৱা গুটিবিলাক নেখাই মাটিৰ তলৰ সেই আলুহে আচলতে খাই বুলি তেওঁলোকে গম পালে তাৰপিছত আকৌ তোমাৰ জাৰ্মান বিলাকৰ দেশলৈ বোলে বেলেগ এজন ইংৰাজ নাবিকেহে আলুৰ সঁচ লৈ গৈছিল তেওঁৰ নামটো কি জানা তেওঁৰ নামটো হৈছে ফ্ৰান্সিছ ড্ৰেইক ফ্ৰান্সিছ ড্ৰেইকেহে বোলে তোমাৰ আলুৰ সঁচ ইউৰোপৰ পৰা তোমাৰ ফ্ৰান্স পোৱাইছিলে গৈ তোমাৰ এই প্ৰথম তেওঁ আলু আনিছিলে বেলেগ দেশৰ পৰা আৰু এই ফ্ৰান্সিছ ড্ৰেইকৰ এটা মূৰ্তি বনাইছিলে আলু নামৰ ইমান ধুনীয়া খাদ্য ফ্ৰান্সলৈ লৈ অহাৰ বাবে আৰু তেওঁৰ এটা মূৰ্তি বনাই সকলোৱে তেওঁক সন্মান জনাইছিলে কিন্তু দ্বিতীয় মহাযুদ্ধৰ সময়ত সেই মূৰ্তিটো ভাঙি পেলোৱা হৈছিলে প্ৰথমতে আলু খালে বহুত দেশতে আকৌ তোমাৰ বেয়া বেমাৰ হয় বুলি ভাবিছিলে যেনে বাইবেলত যিহেতু আলুৰ কোনো উল্লেখ নাছিলে সেইকাৰণে স্কটলেণ্ডত প্ৰথমতে আলু খালে পাপ হয় বুলি কৈছিলে আৰু সেইকাৰণে মানুহবিলাকে আলু ভয়তে নেখাইছিলে কিন্তু পিছলৈ তোমাৰ আয়াৰলেণ্ডত খাদ্যৰ এনেই খুব অভাৱ আছিলে সেই সময়ত খেতি বাতি নহৈছিলে ঠাণ্ডাৰ কাৰণে আৰু তেতিয়া মানুহে প্ৰচুৰ পৰিমাণে আলুৰ খেতি কৰি সেই আলুৱেই খাইছিলে ঠিক তেনেকৈ এটা সময়ত এই ইউৰোপ আৰু ইংৰাজ সৈন্যই গৈ পেলাই ফ্ৰান্স দেশো পোৱালেগৈ আলুৰ সঁচ সেই দিশতো এই মানুহে সন্দেহ কৰিছিলে প্ৰথমতে আলু খেতি কৰা মানুহৰ ওপৰত যে এইটো ইমান বেয়া বস্তু এইটো খালে কুষ্ঠ ৰোগ বা লেপ্ৰচি হয় বুলি ভাবিছিলে আৰু সেইকাৰণে যিসকলে আলু খেতি কৰিছিলে সেইবিলাক মানুহৰ গা ধুই শিলগুটি দলিয়াই দলিয়াই আলু খেতি বন্ধও কৰি পেলাইছিলে এবাৰ এজন সৈনিক তেওঁ কৈছিলে তোমাৰ তেওঁৰ নাম হৈছে পাৰ্মেটি পাৰ্মেণ্টিয়াৰ পাৰ্মেণ্টিয়াৰে এবাৰ যুদ্ধত যুদ্ধৰ তোমাৰ বন্দী হৈ পেলাই পুৰুচিয়া নামৰ এখন দেশৰ তাতে তোমাৰ জেলত থাকিবলগীয়া হ'ল কাৰাগাৰৰ ভিতৰত দমদম আলু খাবলৈ দিলে তেওঁ আলু খাই ইমান ভাল পালে যে তেওঁ ওলাই আহিয়েই ফ্ৰান্সৰ ৰজাক কথাষাৰ জনালেগৈ যে ইমান ভাল খাদ্য এটা খালোঁ তাত আমি আমি কিয় আলু খেতি নকৰোঁ এই আলু খেতি কৰিলে মানুহৰ খাদ্যৰ অভাৱ কমিব তেতিয়া ৰজা লুই সেই সময়ত লুই ৰজা আছিলে লুয়ে ক'লে যে হয় আমি ডাঙৰ এখন পথাৰত আলুৰ খেতি কৰা আৰম্ভ কৰোঁ আৰু তেতিয়াৰ পৰাই ফ্ৰান্সত কি হ'ল তোমাৰ আলুৰ খেতি কৰিবলৈ ধৰিলে আৰু যেতিয়া প্ৰথম আলু খেতিৰ পৰা তোমাৰ ধুন ধুনিয়া আলুর গছত ফুল লাগি ধৰিলে আমাৰ এই পারেন্টিয়ারে ধুনিয়া ফুলৰ থোপা আনি রজা আর রানীক প্রেজেন্ট দিলে আর রজা আরান রানীন ললে মূরত রজায় ললে কুটত হ্যাঁ মানে এটা ফেস্টিভেল আর আলু হয়েছে ইমান ডর একটা সুন্দর আহার মানে মাজত প্রচলিত হয়েছে সেই ফুর্তিতে সবে এই ফেস্টিভেল আলু খেতিৰ ফেষ্টিভেল মানিবলৈ ল'লে আৰু তেতিয়াৰ পৰাই মানুহে ধুমধাম আলু খেতি কৰি আলুকেই খাবলৈ ল'লে আমাৰ দেশত যেনেকৈ আমি ভাত খাওঁ বাহিৰত মানুহে আলু খায় জানানে চব দেশতে ধৰা চিকেনৰ কাৰী বনালে তাৰ লগত আলু খায় আলু পিটিকা আলু পিটিকাটো বৰ প্ৰসিদ্ধ গতিকে এটা সময়ত এনেকুৱা আছিলে আলু খেতিৰ চাৰিওপিনে চিপাহী চণ্টৰি দি পেলাই একদম যেন সোণ ৰূপৰ একদম অলংকাৰহে বা নগদ টকাৰ ভাণ্ডাৰহে তেনেকৈ খেতিবিলাক চন্তৰিবিলাকে চিপাহীবিলাকে বন্দুক চন্দুক লৈ ৰখিয়াই দিছিলে সিজানি চুৰ কৰি লৈ যায় আলুৰ মানে ইমান মহত্ব এনেওতো আমি আজিকালি কি কৰোঁ আমাৰ চবতে আলু লাগে নালাগে আমি আলু কিমান খাওঁ চোৱাচোন টেঙা জোলতো আলু অকণমান দিওঁ মাংসততো কথাই নাই আলু পিটিকা কৰোঁ পটেটো চিপ্ছ কৰোঁ ফিংগাৰ চিপ্ছ কৰোঁ হয়নে কিমান ধৰণে যে আলুগুটি খাব পাৰি আলুগুটি তাৰমানে যেতিয়াই কোনো মানুহ সকলো কামতে আহে তেতিয়া আলুগুটি বুলি আখ্যান দিয়ে হা আলুগুটি চব পাচলিৰ লগত যায় আৰু চব খাদ্যৰ লগতে আলু ব্যৱহাৰ কৰিব পাৰি গতিকে আমি যি কি নহওঁ পাৰ্মেণ্টিয়াৰৰ দুৰ্দান্ত ইচ্ছা শক্তিৰ বলত আলু সকলোতে তোমাৰ বিখ্যাত হৈ পৰিল আৰু আমাৰ দেশলৈ ইংৰাজসকলে এই আলুৰ প্ৰচলন কৰিলে আৰু এতিয়া এই আমাৰ দেশতো প্ৰচুৰ পৰিমাণে আলু খেতি হয় গতিকে মইনাহত আমি আজি আলু ক'ৰ পৰা আহিলে জানিলোঁ হয়নে এনেকৈ আমি জানিম যে প্ৰৱজনৰ দ্বাৰাই এখন ঠাইৰ বস্তু আন এখন ঠাইলৈ আহি বহিল। বহি লয় বস্তু আমি আমাৰ বুলিয়ে অনবৰতে দাবী কৰি থাকিলে নহব সকলো দেশৰ বস্তু আজিকালি সকলো দেশলৈকে কি হয় মানুহৰ লগে লগে প্ৰৱজিত হৈ থাকে হয়নি আমাৰ এটা নেমু হে আমাৰ কাজি নেমুট এতিয়া পৃথিবী বিখ্যাত বহুতৰ বহুতে খেতি খেতি কাজি নেমুর আমাৰ ইয়াৰ পানী ভোট জলকীয়া হয়নি ঠিক তেমন বাহিরের বিলাক আমি খাবলে পাইছো এই বিলাকে হৈছে মানুহৰ ইচ্ছা শক্তির বলত আমি আচলতে এখন ঠাইতে এটা বস্তু আবদ্ধ করে নারাখ আমি তলৈ লৈ ফুড়ম যে আমার নিজৰ সংস্কৃতি আমার ভাষা আমার কাপড় কানি আমি প্রবজিত হলেও বা প্রবজন করলেও আমার লগত লৈ ফুৰোঁ সকলোৱেই অকল অসমীয়া জাতি বুলি নহয় ভাৰতীয় বুলি নহয় প্ৰতিখন দেশৰেই নিজৰ নিজৰ সংস্কৃতি নিজৰ নিজৰ খাদ্য আমি লগত লৈ ফুৰোঁ ঠিক আছে সেইকাৰণেহে আমি চবকে চিনি পাওঁ নহয় চব বস্তু আজিকালি আজিকালিতো আৰু ভাল হৈছে কণমানি হয় আজি আলুৰ বিষয়ে ক'লোঁ তোমালোকে আলু খাই ভাল পোৱা বুলি পৰীক্ষাটো কিন্তু শুদ্ধ আলুটো যাতে নোপোৱা তাৰ চেষ্টা কৰিবা আলুৰ আগত কিবা এটা সদায় বহুৱাবলৈ চেষ্টা কৰিবা হয় এক নহয় দুই হয়নে নহয় পাঁচ নহয় আঠ আৰু যদিহে এক বহোৱা এটা আলুৰ লগত আৰু এটা আলু পাবলৈ যত্ন কৰিবা তাৰমানে এশ কণমানি হ'ল আজিলৈ যাওঁ বাই বাই কুশলে থাকা